नमस्कार मोर नाम शिवराम राय मोर लोगत আছে আৰু এজন হাই মই ভূপেশ ভূপেশ পিটু আমি আহিছো আসলতে আজি যেটো আমাৰ কেসা তামুল কিনু খাবা এলবামৰ যেটো ট্ৰেইলৰ দিয়া হৈছিলে বিশেষ কাৰণ বখতো আমাৰ কিছু বহুত অসুবিধাৰ কাৰণে হেতু আমাৰ পাছনে মানে বহুত অসুবিধা অসুবিধাৰ কাৰণে আমাৰ মানে এই ট্ৰেইলাৰটো এক্টৰটো চেঞ্জ কৰি আমাৰ নতুনকে শ্বুট কৰা হৈছে এই দুদিন আমাৰ এডিটিংৰ কাম চলি আছে গতিকে নতুন শ্বুট যিটো কৰা হ'ল এইটো আমাৰ নতুন ভিডিঅ'টো এইটো সপ্তাহৰ দুই তিনি দিনৰ ভিতৰত আমাৰ ভিডিঅ'টো পাব গতিকে যিকি আমাক সকলোৱে ক্ষমা কৰি দিব সেইটো আগৰ ফুলৰ কাৰণে গতিকে এইটো যিটো নতুন আহি আছে সকলোৱে আদৰি ল'ব বুলি আশা ৰাখিল সকলোৱে আগৰ দৰে যিখিনি মানে মৰম দি যায় যিখিনি জনাই দিছিল গতিকে শিৱই কিবা ক'ব মোৰ বিশেষ ক'ব লগা একো নাই সকলোৱে ভিডিঅ'টো চাওক আৰু পি জে প্ৰীতম চেনেলটোত দিয়া হ'ব ভিডিঅ'টো সকলোৱে যাতে আদৰি লয় আৰু আন্তৰিক আৰু অভিনন্দন জনায় তো ৰাইজক এইখিনি কৈছোঁ আৰু আগন্তুক আমি যাতে এনেকৈ ভিডিঅ' লৈ বা হেৰি কৰি লৈ যিকোনো ভিডিঅ' এটা লৈ বা গান এটা লৈ কেনে ওলাই ৰাইজৰ মাজলৈ ওলাই আহিব পাৰোঁ সেইটো কাৰণে আশা থাকিল আৰু ৰাইজে যাতে আদৰি লয় আমাৰ কেঁচা তামোল কিনো খাবা গানটো আৰু সকলোৱে যাতে সহযোগ কৰে তাকে আন্তৰিক আৰু অভিনন্দন জনাইছোঁ নমস্কাৰ নমস্কাৰ।